নমস্কাৰ, ভাৰতীয় ৰেলৱে মালগুদাম শ্ৰমিক সংঘৰ ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছো। পুনৰ এটা নতুন ইনফৰ্মেটিভ ভিডিঅ'ৰ সৈতে আৰু বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক জনাবলৈ বিচাৰিছো যে যিসকল ভাৰতীয় মালগুদাম শ্ৰমিক আছে তেওঁলোকৰ কাৰণে এটা নিশ্চিতভাৱে সুখবৰ যে তেওঁলোকে মই আজি যিটো টপিকৰ ওপৰত আলোচনা কৰিবলৈ গৈ আছো, হয়তো আপোনালোকে গম পাইছে যে মই কিছুদিন আগতে এটা বিষয়ৰ ওপৰত আপোনালোকক জনাইছিলোঁ যে যিখন শ্ৰমিক আইন অৰ্থাৎ লেবাৰ কাৰ্যকৰী হ'বলৈ গৈ আছিল আৰু মই জনাইছিলোঁ যে অতি সোনকালে কাৰ্যকৰী হ'ব বুলি, আৰু তাৰে মই দুটা অংশ আপোনালোকক সেইদিনাখন জনাবলৈ পাইছিলোঁ আৰু আজি মই তাৰ পিছৰ দুটা অংশ অৰ্থাৎ চেপ্টাৰ 4 আৰু 5 এই চেপ্টাৰ দুটা আপোনালোকক মই অৱগত কৰিব বিচাৰিছোঁ আৰু এই চেপ্টাৰ দুটাত আপোনালোকে কি আছে বা আপোনালোকক লাভ কি হ'ব এই চেপ্টাৰ দুটাৰ পৰা আপোনালোকে সেই বিষয়টো জানিবলৈ হ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু লগতে বন্ধু বান্ধৱীসকল আপোনালোকে গম পাব যে এই চেপ্টাৰটোত আপোনালোকে যদি সুন্দৰভাৱে এই ভিডিঅ'টো চাই শেষলৈকে তেতিয়াহ'লে আপোনালোকে এটা বৃহৎ এটা ভাল খবৰ লাভ কৰিবলৈ সক্ষম হ'ব। আৰু লগতে বন্ধু বান্ধৱীসকল যদি চেনেলটো প্ৰথম আহিছে চেনেলটো লাইক কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিব যাতে আহিবলগীয়া ন'টিফিকেশ্যনবিলাক আপোনালোকে সুন্দৰভাৱে পাই থাকে। বন্ধু বান্ধৱীসকল, ইয়াৰ কিছুদিন আগতে মই ইয়াৰ প্ৰথম খণ্ডটো আপোনালোকলৈ আগবঢ়াইছিলোঁ আৰু বিভিন্নজনে বিভিন্ন মন্তব্য আগবঢ়াইছে আৰু বন্ধু বান্ধৱীসকল মই আজি আপোনালোকক আলোচনা কৰিব লৈছোঁ যে নিউ লেবাৰ কোড ফৰ নিউ ইণ্ডিয়াৰ চতুৰ্থ আৰু পঞ্চম খণ্ডটি আৰু ইয়াতে চতুৰ্থ আৰু পঞ্চম খণ্ডটি কি আছে আপোনালোকক জনাবলৈ চেষ্টা কৰিম আৰু যোৱা চেপ্টাৰ অৰ্থাৎ যোৱা আপোনালোকৰ যিটো চেপ্টাৰ আপোনালোকক আগবঢ়াইছিলোঁ সেইটো হৈছে প্ৰথম আৰু দ্বিতীয় আৰু আপোনালোকলৈ আজি মই আগনিবলৈ চেষ্টা কৰিব আৰু লগতে আপোনালোকে জানি গম সুখী হ'ব যে আপোনালোকে এই চেপ্টাৰকেইটাৰ জৰিয়তে আপোনালোকে বিভিন্ন ধৰণৰ সা সুবিধা লাভ কৰাৰ লগতে এটা ফিক্সড দৰমহা লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। দেখাই আছোঁ ইংৰাজীত আছে আৰু ইয়াৰ কাৰণে মই হুবহুভাৱে অসমীয়ালৈ ট্ৰেঞ্চলেট কৰি লৈছোঁ আৰু যদি আপোনালোকে এই ইংৰাজীত থকা যিখন বিল আছে এই বিলখন যদি চাব পাব বিচাৰিছে তেতিয়াহ'লে মোলৈ মেইল কৰিব আৰু মই আপোনালোকৰ নিশ্চয় মেইলৰ জৰিয়তে পঠাবলৈ চেষ্টা কৰিম। আৰু লগতে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ফোৰৰ বিষয়ে আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। ইয়াতে লিখা আছে যে 4 শ্ৰমিক কোড আৰু ৱেবৰ পৰা 4 আইন শ্ৰমিক আইনৰ বহুতো ব্যৱস্থাই তেওঁলোকৰ উৎপত্তি অনুসৰণ কৰে আৰু ব্ৰিটিছ ৰাজ সময়লৈকে। অৱশ্যে ইয়াৰ সৈতে পৰিৱৰ্তনশীল সময় তেওঁলোকৰ বহুতো হৈ পৰিছিল অকাৰ্যকৰী বা কোনো সমসাময়িক নাছিল প্ৰাসংগিকতা কৰাৰ সলনি শ্ৰমিকসকলে এই ব্যৱস্থাৰ বাবে অসুবিধা হৈ পৰিছিল তেওঁলোকৰ বাবে। আইনৰ জাল এনেকুৱা আছিল যে শ্ৰমিকসকলে এটা লাভালাভ দাবী কৰিবলৈ 4 প্ৰপত্ৰ পূৰণ কৰিব লগা আছিল, সেয়ে বৰ্তমানৰ চৰকাৰখনে বাতিল কৰিছে অপযোগী শ্ৰমিক আইন আৰু এতিয়া 29 শ্ৰমিক আইনৰ 4 শ্ৰমিক সংহিতাত বিধিবদ্ধ কৰা হৈছে অৰ্থাৎ 4 ভাগত ভাগ কৰা হৈছে 29 শ্ৰমিক আইনক আৰু এই 4 শ্ৰমিক সংহিতা আৰু 29 শ্ৰমিক আইনৰ পৰা বৰ্তমান যিখন 4 শ্ৰমিক সংহিতা বনাইছে তাত আপোনালোকে কি বেনিফিট লাভ কৰিবলৈ সক্ষম হ'ব জানো আহক। সৰ্বপ্ৰথমে আপোনালোকে ইয়াতে গম পাব যে নতুন 4 কোডৰ সকলোৰে বাবে লাভজনক শ্ৰমিকৰ নিম্নতম মজুৰি অধিকাৰ সুনিশ্চিত কৰে আৰু ইয়াৰ দৰে আপোনালোকে এটা নিৰ্দিষ্ট পৰিমাণৰ মজুৰি লাভ কৰিবলৈ সক্ষম হ'ব। কেন্দ্ৰীয় চৰকাৰে 4 আইন একত্ৰিত কৰিছে আৰু মজুৰি সংহতিত সামাজিক সুৰক্ষাত 4 আইন কোড, ব্যক্তিগত সুৰক্ষাত 4 আইন, স্বাস্থ্য আৰু কামৰ পৰিস্থিতি কোড 2020 আৰু 3 ঔদ্যোগিক সম্পৰ্ক সংহিতা আইন। ইয়াৰ বাবে বিধেয়কখন গৃহীত কৰি সংসদ আৰু কেন্দ্ৰীয় চৰকাৰে ইয়াৰ প্ৰস্তুত কৰিছে জীৱনৰ মানদণ্ড সলনি কৰা দিশত। লগতে মৌলিক শ্ৰমিকসকলৰ মৌলিক যি ধাৰণা আছে সেইসমূহ লাভ কৰাৰ বাবে এইটো হ'ব শ্ৰমিকসকলৰ ওপৰত ইতিবাচক আৰু সুদূৰপ্ৰভাৱী প্ৰভাৱ পেলাব আৰু এখন সুস্থ ৰাষ্ট্ৰ নিৰ্মাণৰ বাবে। এই শ্ৰমিক সংস্কাৰে সহজে কাম কৰাৰ সহজতা বৃদ্ধি কৰিব দেশত নিযুক্তি সৃষ্টি আৰু শ্ৰমিকসকলে উৎপাদনটো বৃদ্ধি পাব এই আইনৰ জৰিয়তে। এই 4 শ্ৰমিক সংহিতাৰ লাভালাভ হ'ব সংগঠিত আৰু 2 কৰ্মীৰ বাবে উপলব্ধ হ'ব অসংগঠিত খণ্ডত অৰ্থাৎ অসংগঠিত খণ্ড আৰু সংগঠিত খণ্ডত যিসকল কৰ্মী আছে সকলোৰে বাবে এই আইনখন হ'ব উপযোগী। এতিয়া কৰ্মচাৰী ভৱিষ্যতবক্তা পুঁজি অৰ্থাৎ EPF, কৰ্মচাৰী পেঞ্চন আদি সকলো ধৰণৰ চিকিৎসা লাভালাভৰ আৱৰণ কৰ্মচাৰীৰ অধীনত সকলো শ্ৰমিকৰ বাবে বীমা উপলব্ধ হ'ব আৰু বৰ্তমান যিসকল কৰ্মচাৰী এই আইনৰ অধীনত
কাম কৰিব বা তেওঁলোকে কাম কৰা সুবিধা লাভ কৰিব, তেওঁলোকে লাভ কৰিব EPF অৰ্থাৎ ভৱিষ্যত কৰ্মচাৰী ভৱিষ্যত নিধি যি থাকে তাৰ পৰা বেনিফিট লাভ কৰিব আৰু লগতে কৰ্মচাৰীসকলে পেঞ্চন লাভ কৰিবলৈ সক্ষম হ'ব। আৰু ইয়াৰ পিছতে চেপ্টাৰ ফাইভ, আৰু এইখিনি আছিল চেপ্টাৰ ফ'ৰ, আৰু এবাৰ জনাওঁ চেপ্টাৰ ফাইভৰ থকা চেপ্টাৰ ফাইভৰ ইয়াতে উল্লেখ হৈছে যে ন্যূনতম অধিকাৰৰ সকলোৰে বাবে মজুৰি, অৰ্থাৎ সকলোৰে বাবে ন্যূনতম মজুৰি লাভ কৰিব আৰু কেনেধৰণৰ মজুৰি লাভ কৰিবলৈ সক্ষম হ'ব এই চেপ্টাৰ ফাইভত আপোনালোকে জানিবলৈ সক্ষম হ'ব। আৰু ইয়াতে উল্লেখ কৰিছে যে চাৰিটা শ্ৰমিক আইন একত্ৰিত কৰা হৈছে নিম্নতম মজুৰি কোড। ইয়াৰ বাবে প্ৰথমবাৰৰ বাবে সকলো শ্ৰমিকে অধিকাৰ লাভ কৰিছে নিম্নতম মজুৰি, অৰ্থাৎ নিম্নতম পৰিমাণে মজুৰি আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। শ্ৰমিক সংহিতা 2019 শ্ৰমিকসকলে কৰিব লাভান্বিত কৰিব শ্ৰমিকসকল, আৰু স্বাধীনতাৰ 73 বছৰ পিছত কাম হৈ আছে মজুৰি সুৰক্ষা সামাজিক সুৰক্ষা প্ৰদান কৰাৰ বাবে হৈছে, আৰু 50 কোটি শ্ৰমিকক স্বাস্থ্য সুৰক্ষা আৰু সংগঠিত আৰু অসংগঠিত খণ্ডসমূহ কভাৰ কৰা, প্ৰতি 5 বছৰত ন্যূনতম মজুৰি সমীক্ষা আৰু সকলো সময়তে মজুৰি পৰিদূষণৰ গেৰাণ্টি শ্ৰমিকক। শ্ৰমিকসকলে এতিয়াৰ পৰাই লাভ কৰিব যে নিম্নতম যি মজুৰি সেই পৰিশোধৰ গেৰাণ্টি লাভ কৰিব, আৰু লগতে প্ৰতি 5 বছৰৰ মূৰে মূৰে আপোনালোকৰ মজুৰিসমূহ নিৰ্ধাৰণ কৰা হ'ব, অৰ্থাৎ প্ৰতি 5 বছৰৰ মূৰে মূৰে আপোনালোকে যিটো পাৰিশ্ৰমিক লাভ কৰে এই পাৰিশ্ৰমিকটো সালসলনি হৈ থাকিব। আৰু ইয়াৰ পিছতে আপোনালোকে লাভ কৰিব যে পুৰুষ আৰু মহিলা উভয়ে সমানে সমানে পাৰিশ্ৰমিক লাভ কৰিব। বৰ্তমান সময়ত বিভিন্ন ক্ষেত্ৰত দেখা পোৱা যে পুৰুষ আৰু মহিলা উভয়ে সমান সমানভাৱে তেওঁলোকে পাৰিশ্ৰমিকসমূহ লাভ কৰিবলৈ সক্ষম নহয়। কেতিয়াবা কি হয় যেতিয়া দৰমহা পায় তেতিয়াহ'লে আপোনালোকে সমান সমান পায় চাকৰিয়াল হ'লে, কিন্তু যেতিয়া আপোনালোকে কোনো কাম কৰে তেতিয়া সমানে সমানে পুৰুষ বা মহিলাই পাৰিশ্ৰমিক লাভ কৰিবলৈ সক্ষম নহয়। কিন্তু এই আইনৰ জৰিয়তে আপোনালোকে এই সকলোবোৰ সা সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। আৰু ইয়াৰ পিছতে আপোনালোকে প্ৰথমবাৰৰ বাবে প্ৰায় 40 কোটি শ্ৰমিকৰ দেশৰ অসংগঠিত খণ্ডই পাইছে এই অধিকাৰ, আৰু যি গোটেই ভাৰতত 40 কোটি শ্ৰমিক অসংগঠিত শ্ৰমিক আছে এই অসংগঠিত শ্ৰমিকসকলে এই সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব, আৰু ইয়াৰ ভিতৰতে ভাৰতীয় ৰেলৱে মালগুদাম শ্ৰমিকসকলো অন্তৰ্ভুক্ত। আৰু ইয়াৰ জৰিয়তে আপোনালোকে এই সকলোবিলাক সা সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। আৰু ইয়াৰ পিছতে ন্যূনতম আঞ্চলিক বৈষম্য দূৰ কৰা মজুৰি ব্যৱস্থা কৰা হৈছে পৰিচয় কৰা হৈছে, আৰু কি হৈছে ন্যূনতম আঞ্চলিক বৈষম্য দূৰ কৰা, আৰু কি হৈছে বিভিন্ন সময়ত কি হয় বৈষম্যমূলক ৰূপে ধাৰণ কৰে যে এইটো যিসকল ব্যক্তিয়ে ফিল্ডত কাম কৰিছে তেওঁলোকে নিশ্চয় এই বিষয়ে জ্ঞাত। আৰু ইয়াৰ পিছতে আছে ন্যূনতম মজুৰি নিৰ্ধাৰণ সহজ কৰা হৈছে, এইটো চৰ্তৰ ওপৰত আধাৰিত হ'ব যেনে দক্ষতা স্তৰ আৰু ভৌগোলিক ক্ষেত্ৰ। আপোনালোকৰ নিজ যিবিলাক মজুৰি হ'ব এই মজুৰিসমূহ নিৰ্ধাৰণৰ কাৰণে কিছু চৰ্ত ৰখা হৈছে, সেইটো হৈছে আপোনালোকৰ দক্ষতা আৰু ভৌগোলিক ক্ষেত্ৰত, ভৌগোলিক ক্ষেত্ৰ আৰু দক্ষতাৰ ওপৰত ভিত্তি কৰি আপোনালোকৰ দৰমহাসমূহ লাভ কৰিব। আৰু লগতে 28/4/2000 পৰা মজুৰি পৰিশোধ আইন আছে, আৰু মজুৰি সৰ্বোচ্চ সীমা 18,000 টকাৰ পৰা বৃদ্ধি কৰা হৈছে 24,000 টকালৈকে, আৰু এয়া আছে নতুন ভাৰতৰ বাবে নতুন শ্ৰমিক সংহিতা। আৰু বনুবানুৱীসকল এয়া আছিল পঞ্চম চেপ্তাহটো, আৰু পঞ্চম চেপ্তাহৰ জৰিয়তে আপোনালোকে গম পাবলৈ সক্ষম হৈছে যে আপোনালোকৰ দৰমহা লাভ কৰিব 18,000 পৰা 24,000লৈ বৃদ্ধি কৰা হ'ব, আৰু লগতে আপোনালোকে এই যি দৰমহা পাব সেইসমূহ আপোনালোকৰ দক্ষতা আৰু ভৌগোলিক ক্ষেত্ৰ অনুসৰি আপোনালোকে লাভ কৰিব। গতিকে আপোনালোকৰ কৰ্মদক্ষতা বৃদ্ধি কৰাটো অত্যন্ত প্ৰয়োজন আছে, আৰু বিভিন্ন ধৰণৰ কামৰ জৰিয়তে আপোনালোকে এই সকলোবিলাক বেনিফিট লাভ কৰিবলৈ সক্ষম হ'ব। আৰু লগতে বন্ধুবান্ধৱীসকল চেপ্টাৰ 4 আৰু 5 আজিলৈ ইমানেই, পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰলৈ আহি আছোঁ বাকীকেইটা চেপ্টাৰলৈকে, তেতিয়ালৈকে চাই থাকিব। ধন্যবাদ। জয় আই অসম।